গাঁওসহৰ জিলা খবৰ ষ্টুডিঅত মৰস্মিতা গোস্বামী নিৰ্বাচনৰ পাকখনত কংগ্ৰেছৰ আন এক বিপৰ্যয় এবাৰ কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে মানস বৰাই প্ৰাক্তন মন্ত্ৰী অকন বৰা পুত্ৰ মানস বৰা এআইচিচিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেলৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ 2014ৰ লোকসভা নিৰ্বাচনৰ গুৱাহাটীৰ সমষ্টিৰ প্ৰাৰ্থী আছিল মানস বৰা নিৰ্বাচনৰ পৰাজয় হৈছিল মাত্ৰ 7 বছৰ ক্ষমতাৰ বাহিৰত থাকিয়ে অধৈৰ্য হৈ পৰিছে একাংশ কংগ্ৰেছ নেতা আৰু সৌহিদিনালৈকে গৌৰৱ গগৈৰ অতি ঘনিষ্ঠ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল মানস বৰাই গৌৰৱৰ অধিকাংশ নিৰ্বাচনী সভাতে অংশগ্ৰহণ কৰিছিল মানস বৰাই দুটাকৈ কাৰ্যকাল মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰা অকন বৰা পুত্ৰ মানসে হয়তো বিজেপিতে যোগদান কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু এতিয়াও কোনো ধৰণৰ কথা তেওঁ প্ৰকাশ কৰা নাই কিন্তু নিৰ্বাচনৰ প্ৰাক্ষণত ইটো পিছত সিটোকৈ এনেধৰণৰ এতিয়া বিপৰ্যয় দেখিবলৈ পোৱা গৈছে পোনপটীয়া সম্প্ৰচাৰ মানস বৰাৰ সৈতে আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য বলেন আমি পোনপটীয়াকৈ আপোনাৰ কাষলৈ আহিছোঁ নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে কেইটামান কাউণ্টডাউন ইতিমধ্যে আৰম্ভ হৈছে আৰু তাতে কংগ্ৰেছত আন এক বিপৰ্যয় দেখা দিছে এবাৰ কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে মানস বৰাই কি অভিযোগ আছে তেওঁ আমি তেওঁৰ পৰা পোনপটীয়াকৈ জানিব বিচাৰিছোঁ আপোনাৰ জৰিয়তে আৰু ৰশ্মিতা ৰাজ্যৰ ৰাজনীতিৰ কাৰণে এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ কিয়নো কংগ্ৰেছৰ এজনৰ পিছত আনগৰাকীয়ে ইতিমধ্যে পদত্যাগ কৰিছে আৰু তাৰ পিছত এইবাৰ মানস বৰাই তেখেতে কংগ্ৰেছৰ সাধাৰণ পদত্যাগ কৰি তেখেতে এ আই চি চিৰ সভাপতিলৈকে তেখেতে পত্ৰ প্ৰেৰণ কৰিছে আৰু গতিকে এই পত্ৰ প্ৰেৰণৰ জৰিয়তে তেখেতে পদত্যাগ ইতিমধ্যেই কৰিলে কংগ্ৰেছৰ পৰা গতিকে কিয় আচলতে মানস বৰাই পদত্যাগ কৰিলে কংগ্ৰেছ দল এই বিষয়ে আমি কথা পাতিবলৈ তেখেতৰ সৈতে উপস্থিত আছোঁ পোনে পোনে জানিব বিচাৰিম কেইটামান মুহূৰ্তৰ পূৰ্বে আপুনি আনুষ্ঠানিকভাৱে এ আই চি চিৰ সভাপতিলৈকে পত্ৰ প্ৰেৰণ কৰিছে হয় এই খবৰটো সত্য মই অলপ আগতে নিখিল ভাৰতীয় কংগ্ৰেছ কমিটিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়াক মই এ আই চি চি সদস্যত্বৰ পৰা পদত্যাগ কৰিছোঁ মই নিজে এজন এ আই চি চি সদস্য হিচাপে মই তেখেতক পদত্যাগ পত্ৰ প্ৰেৰণ কৰিব লাগে আৰু মই সেইটো কৰিছোঁ ইতিমধ্যে হয় কিহৰ কাৰণে আপুনি পদত্যাগ কৰিলে বিশেষ কাৰণ নহয় এইটো ব্যক্তিগত কাৰণৰ বাবে মই পদত্যাগ কৰা বুলি ক'ব লাগিব ইতিমধ্যে আপোনালোকে সকলোৱে জ্ঞাত যে মই আজি বিগত প্ৰায় 2.5 দশকৰ পৰা এক্টিভ পলিটিক্সত বা ৰাজনীতিত মই ইতিমধ্যে ৰাইজৰ লগত জড়িত হৈ আছোঁ বিগত বহুত বছৰৰ পৰা মই ৰাইজৰ লগত জড়িত হৈ ৰাইজক সেৱা কৰিবলৈ আগবাঢ়ি আহিছোঁ ক'ৰবাত এনেকুৱা অনুভৱ হয় যে ৰাইজে মোৰ পৰা আৰু বিচাৰে ৰাইজে বিচাৰে মোৰ লগত জড়িত যোনসকল কৰ্মী আছে মোৰ লগত জড়িত গুৱাহাটীত যিমানসকল ৰাইজ আছে সকলোৱে বঞ্চিত হৈ আছে মই তেখেতসকলৰ কথা চিন্তা কৰি তেখেতসকলকো যে মই উন্নয়নমুখী উন্নয়নৰ এটা ভাগ দিব পাৰোঁ তাৰ বিষয়ে চিন্তা কৰি মই অলপ এটা সিদ্ধান্ত এনে অৱস্থাত আপোনাৰ এই পদত্যাগ বিশেষভাৱে আচলতে চৰ্চাৰ কাৰণ হৈ পৰিছে আপোনাক দেখিবলৈ পোৱা গৈছে গৌৰৱ গগৈৰ লগতো সৌকাষে আপুনি আছে কোনোবা দিন বাওকাষে কোনোবা দিন আছে আপুনি সেই ধৰণে নিৰ্বাচনী প্ৰচাৰ চলাই আছে তাৰ মাজতে আপুনি এইটোতো হয় বাৰু নিশ্চয় মোৰ কাৰণেও এইটো এটা বিৰাট মানে সহজ সিদ্ধান্ত নাছিল মই দলটোৰ প্ৰতি মই বহুত আগৰ পৰাই মোৰ পিতৃ দিনৰ পৰাই মই প্ৰায় ক'ব লাগিব মই জন্মৰ পৰাই জড়িত দলটোৰ লগত জড়িত বহুতো আশা কষ্ট বা বহুতো চেষ্টা পিছত আমি এই দলটোক এবাৰ তৰুণ গগৈ ছাৰৰ নেতৃত্বত আমি চৰকাৰলৈ আনিছিলোঁ 15 বছৰ এইখন চৰকাৰে ৰাইজক সেৱা কৰিছিল তাৰপিছত লাহে লাহে দেখা পালোঁ যে যদিও চৰকাৰ নাই আমি অপজিশ্যন লিডাৰ হিচাপেও কাম কৰিবলৈ সুবিধা বিচাৰোঁ কিন্তু এই দলত ক'ৰবাত মানে নেতৃত্বই দলটোক মানে জানি বুজি মানে ব্যৰ্থ কৰাৰ ৰাস্তাত লৈ যোৱাৰ নিচিনা অনুভৱ হয় তেওঁলোকে সিদ্ধান্তবোৰ এটা কালেক্টিভ লিডাৰশ্বিপত নলয় এজন ব্যক্তি বিশেষে চব ডিচিশ্যন লোৱাৰ নিচিনা এটা অনুভৱ হয় কমিটি চমিটি বনালেও তেওঁলোকে খালি নিজৰ চিন্তাটো কৰি পেলাই নিজৰ মানুহখিনিক ৰখাৰ নিচিনা অনুভৱ হয় গুৱাহাটী নিচিনা চহৰত মই আজি প্ৰায় মেয়ৰ ইলেকশ্যনেই হওক যিমান নিৰ্বাচনেই নহওক সকলো লগতে জড়িত থাকোঁ কিন্তু গুৱাহাটী চহৰতো আমাৰ নেতৃত্ব দেখা পৰে যে নতুনকৈ অনা ব্যক্তি কিছুমানক তেওঁলোকে দায়িত্ব দি দিয়ে ইয়াত কোনো আলোচনা নাই একো নাই সেইকাৰণে মই ভাবোঁ এই দলটোৱে ব্যক্তি বিশেষ হৈ পৰিছে বিভিন্নজনে দলৰ সভাপতিৰ কথা কোৱা হয় আৰু স্বাভাৱিকতে এটা কথাই স্পষ্ট হৈ পৰে যে দলৰ সভাপতিজনে যদি আচলতে ঠিক হয় তেতিয়াহ'লে বাকীখিনি সকলো মেনেজ হৈ যায় কিন্তু ক'ৰবাত নহয় ক'ৰবাত এই অসন্তুষ্টি দলৰ সভাপতিৰ বাবে বিৰুদ্ধে নিশ্চয় নাই ৰাইট সময়ত ৰাইট কামটো কৰিব লাগে আজি যদি এই বয়সত মই ৰাইজক সেৱা কৰিবলৈ আগবাঢ়ি যোৱাত এটা সুবিধা নাপাওঁ তেতিয়াহ'লে আৰু পিছত যদি মই কিবা এটা ভাবোঁ তেতিয়াহ'লে মই ৰাইজক সেৱা কৰিব নোৱাৰিম খুব বুলি ক'বলৈ এটা ছিষ্টেমৰ প্ৰতি খুব কোনো ব্যক্তি বিশেষ খুব নহয় এই ছিষ্টেমটো আগতে ঠিক আছিল আগৰ নেতাসকলৰ লগত তেওঁ মই নিশ্চয় দেখিছোঁ তেওঁলোকৰ পৰা শিকিছোঁ তেওঁলোকৰ দিনত কাম কৰাৰ সুবিধা পাইছিলে এতিয়া কিন্তু খালি ব্যক্তি বিশেষ কেইজনমানহে সুবিধা পায় কোন সেই ব্যক্তি বিশেষ মই ব্যক্তি বিশেষৰ নাম ল'ব নিবিচাৰোঁ কাৰণ নাম লৈ নাযাওঁ কিন্তু মই
ভাবিলো অনুভৱ কৰিলো যে যদি কালেকটিভ লিডাৰশ্বিপ নাথাকে তেতিয়াহলে কোনো দল ৰাজ্য সেৱা কৰিব নোৱাৰে আপুনি গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্ব বিচাৰিছিলে এইবাৰ গুৱাহাটী লোকসভা প্ৰাৰ্থিত্ব নিশ্চয় বিচাৰিছিলো এজন ৰাজনীতিবিদ হিচাপে ৰাজনীতিৰ লগত জড়িত হিচাপে মই প্ৰাৰ্থিত্বটো নিশ্চয় বিচাৰিম কিন্তু ধৰি লওক মই এইটো শুভ নাই মই এইটো নকওঁ যে মোক খুব আছে যে মই প্ৰাৰ্থিত্ব নেপালো বা এনেকুৱা কিন্তু আগন্তুক দিনত নিশ্চয় মই ইলেক্ট্ৰেল জনাইছে যে ৰাইজৰ প্ৰতি তেওঁ সেৱা আগবঢ়াই যাব ৰাইজৰ প্ৰতি কাম কৰি যাব গতিকে বৰ্তমান কোন দলৰ বাবে তেওঁ কাম কৰিব বিচাৰিব বা তেওঁ যোগদান সন্দৰ্ভত কিবা জানিব পৰা যাব আগন্তুক সময়ছোৱাত নতুন ৰাজনৈতিক জীৱন আপোনাৰ কত আৰম্ভ হ'ব আৰু এতিয়া পদত্যাগটো দিছোঁ মই বিশেষ একো চিন্তা কৰা নাই অলপ সময় নিজৰ লগত ল'ম নিজৰ সময়খিনি লৈ নিজে অলপ চিন্তাধাৰা কৰি আগবাঢ়িম আৰু ৰাজনীতিত এই কথা বতৰাসমূহ এতিয়া সহজ কাৰণ এটা দলৰ পিছত আনটো দলক যোৱাটো এতিয়া সহজ কাৰণ আমি দেখিছোঁ যে শেহতীয়া বহুত এনেকুৱা ঘটনা পৰিঘটনা দেখিবলৈ পাইছোঁ গতিকে আপোনাৰ ক্ষেত্ৰত নিশ্চিত নতুন আৰম্ভণি হ'ব এটা দলৰ ক্ষেত্ৰত এই মুহূৰ্তত ইংগিত ল'ব পাৰি নেকি যে তেনেকুৱা ধৰণৰ কোন দলত আপুনি যোগদান কৰিব নাই এটা পলিটিকেল চায়েন্সটো এনেকুৱা এটা বস্তু যে এইটো ক'তো নতুনকৈ আৰম্ভ নহয় আমি য'ত যাম আমি নিজৰ অভিজ্ঞতাখিনি লৈ যাম আৰু সেই দলটোৰ নীতি নিয়ম আদৰ্শ মানি পেলাই আগবাঢ়ি যাম তেতিয়া মোৰ দৃঢ় বিশ্বাস যোনটো জলতে যাম নিশ্চয় দলে মোক খটুৱাব মোৰ হাতে নিজৰ মোৰ মই যিমান দিব পাৰোঁ দলটোৱে মোক ব্যৱহাৰ কৰিব কিন্তু আগন্তুক দিনত নিশ্চয়তো কিবা এটা দলৰ লগত জড়িত হৈ কাম কৰিম আপোনাৰ যথেষ্টখিনি সমষ্টি ভিত্তি আছে কাৰণ আপুনি 19ৰ নিৰ্বাচনৰ সময়ছোৱাতেই হওক বা তাৰপিছত আপুনি যুৱচামৰ ক্ষেত্ৰতেই হওক বিভিন্ন ধৰণৰ আপোনাৰ কংগ্ৰেছৰ ভিত্তি আছে গতিকে তেনে এগৰাকী নেতাই এইবাৰ দল সলনি বা তেখেতে পদত্যাগে স্বাভাৱিকতে এই সমষ্টিটো ক্ষতি কৰিব হয় নিশ্চয় এটা জনবিশ্বাসটো মোৰ লগত আছে বুলি মই দেখা পাওঁ ৰাইজে মোক বিশ্বাস কৰে বা যুৱচামে মোক বিশ্বাস কৰে জ্যেষ্ঠসকলৰ বহুত আশীৰ্বাদ আছে মোৰ ওপৰত মই ভাবোঁ আজি তেখেতসকলৰ চিন্তা কৰিয়ে গুৱাহাটীৰ আৰু বহুত এনেকুৱা চুকে কোণ আছে য'ত মই চাগে মই নিজকে ব্যৱহাৰ কৰিলে ৰাইজে আৰু উপকৃত হ'ব সেই ভাবিয়ে মই ৰাইজৰ কথা চিন্তা কৰি মোৰ লগত জড়িত কৰ্মীসকলৰ কথা চিন্তা কৰি মই এই পদক্ষেপ লৈছোঁ আপোনাৰ দেউতা কংগ্ৰেছী দেউতাই আপোনাৰ ৰাজ্য চৰকাৰৰ গুৰুত্বপূৰ্ণ পদবীত আছিলে কংগ্ৰেছৰ বিভিন্ন ধৰণৰ সময়ত বিভিন্ন ধৰণৰ তেখেতৰ গুৰুত্বপূৰ্ণ পদবীত আছিলে গতিকে তেখেতৰ পুত্ৰ হৈ আপুনি ৰাজনৈতিক জীৱন একেখন ঘৰত থাকি সোমেৰু কুমেৰু হোৱাৰ সম্ভাৱনা থাকিব নে একেলগে পৰিয়ালসহ এতিয়া বেলেগ দললৈকে যোৱাৰ কথা থাকিব নে তেখেতৰ সেই কথাটো ব্যক্তিগত আপোনাৰ কথাটো হয় মোৰ পিতৃ এজন জ্যেষ্ঠ এটা এজন জ্যেষ্ঠ নেতা এটা দলৰ কিন্তু তাৰ আগত তেখেত এজন কৰ্মী সমাজৰ লগত জড়িত এজন কৰ্মী সাধাৰণ ৰাইজৰ কৰ্মী মই তেখেতৰ পৰা নিশ্চয় এই দলটোৰ নীতি আদৰ্শ শিকিছিলোঁ কিন্তু মই লগতে এইটো শিকিছিলোঁ কেনেকৈ ৰাইজক সেৱা কৰিব পাৰি তেখেতে বহুত ত্যাগ স্বীকাৰ কৰিছিল বিগত 50 বছৰ আমি দেখিছোঁ যে এইবাৰ ষ্টুডিঅ'ত প্ৰশ্ন কৰিছে যে কিশোৰ ভট্টাচাৰ্য এই মুহূৰ্তত তাৎক্ষণিকভাৱে তেখেতে পদত্যাগৰ কথা আছে যে এটা কংগ্ৰেছৰ পুনৰ আৰু এটা শাৰী এইদৰে পদত্যাগ হ'ব নেকি আমি শেহতীয়াকৈ দেখিয়ে আছোঁ কিন্তু তাৰ মাজতে আপোনাৰ লগতে আৰু বহুত এনেকুৱা কংগ্ৰেছ নেতাই এতিয়া দল ত্যাগ কৰিব নেকি চাওক মই ব্যক্তিগত নিজৰ কথাটো ক'ব পাৰোঁ মই নিজে এইটো এটা বহুত মানে নিজৰ লগত যুঁজিব লগা হৈছে এইটো সিদ্ধান্ত ল'বৰ কাৰণে ইমান সহজ নহয় যে যোনটো দলৰ লগত ইমান দিনৰ পৰা জড়িত সেইটোৰ পৰা সেই দলটোৰ পৰা আঁতৰি অহাটো হয় মই নিশ্চয় দুখিত কিন্তু বেলেগ ব্যক্তি বিশেষত কথা মই এতিয়া নাজানো কিন্তু হয় আগন্তুক দিনত মই এটাই মই দৃঢ় লক্ষ্য যে এই গুৱাহাটী সমষ্টিৰ পৰা এই দিছপুৰ আমাৰ এই লেজিছলেটিভ এছেম্বলি কনষ্টিটুৱেঞ্চিটোৰ পৰা যোনটো আমাৰ সমষ্টি বুলি কওঁ দিছপুৰ সমষ্টি মই ৰাইজৰ লগত জড়িত হৈ থাকিবলৈ পাই সুখী হ'ম আপোনাৰ কংগ্ৰেছ দলে আজি দাবী কৰি আহিছে যে আজি যিকেইগৰাকী প্ৰাৰ্থী তেখেতসকলে প্ৰক্ষেপ কৰিছে আটাইকেইগৰাকী যোগ্য প্ৰাৰ্থী অৰ্থাৎ যিসকল বঞ্চিত হ'ল তেখেতসকলক আচলতে যোগ্যতাৰ ভিত্তি তালিকাত নাহিল নেকি যাৰ কাৰণে আপুনি গুৱাহাটীৰ পাবলগীয়া সমষ্টিৰ টিকটটো আপুনি নাপালে গুৱাহাটী সমষ্টিৰ টিকেটটো নাপোৱাৰ কাৰণে মোৰ খুব আছে বুলি মই নকওঁ মই আপোনাক ইতিমধ্যে সেইটো স্পষ্ট কৰি দিছোঁ গুৱাহাটী লোকসভা সমষ্টিলৈ মই ইমান চিন্তিত নহয় আগন্তুক দিনত কিন্তু মই দিছপুৰ সমষ্টিৰ ৰাইজৰ লগত জড়িত হৈ থাকিব নিশ্চয় বিচাৰিম আগন্তুক দিনত ৰাইজক য'তেই সুবিধা পাওঁ মই সহায় কৰিব বিচাৰিম নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আৰু এয়া ৰশ্মিতা স্পষ্টকৈ ইতিমধ্যে তেখেতে উল্লেখ কৰিছে আগন্তুক ৰাজনৈতিক জীৱন ক'ত আৰম্ভ কৰিব সেই কথা স্পষ্টকৈ উল্লেখ কৰা নাই বা তেখেতৰ পিতৃ জ্যেষ্ঠ নেতা অকণ বৰাও আচলতে তেখেতৰ হতে দল ত্যাগ কৰিব নে সেই কথাও তেখেতে স্পষ্টকৈ এই মুহূৰ্তত প্ৰকাশ কৰা নাই হয়তো অনাগত দিনত সেয়া সিদ্ধান্ত গ্ৰহণ কৰিব কিন্তু এই মুহূৰ্তত যিহেতুকে কংগ্ৰেছৰ খহনীয়াত দেখিবলৈ পোৱা গৈছে এগৰাকীৰ পিছত আনগৰাকী নেতা এই মুহূৰ্তত দল এৰিছে গতিকে এই দলে আচলতে আগন্তুক লোকসভা নিৰ্বাচনত বিশেষভাৱে যে কংগ্ৰেছ দলক ক্ষতি কৰিব সেই কথা কিন্তু এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে ধন্যবাদ জনাইছোঁ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ এতিয়া ইউটিউব বিপৰ্যয় যে নামি পৰিছে নিৰ্বাচনলৈ মাজত
মাত্র কেডেমা দিন আছে আর সেই সময়তে আইটিয়া পরত্যাগ করেছে মানক বরাই আর ইতিমধ্যে আমি জানাইছো যে এআইসিসির সভাপতি মল্লিকার্জুন খড়গেলেও তেও পরত্যাগ পত্র ইতিমধ্যে প্রেরণ করেছে আর সমান্তরালভাবে তেওঁর উল্লেখ করেছে যে যেনে ধরনের আসলে নেতৃত্বর প্রতি উদ্যোগ আছে সকলে আর নিশ্চয়ই যেনে ধরনের তেওঁর দায়িত্ব হব লাগিছিল তেনে ধরনের আসলে দলে দায়িত্ব তেওঁক অর্পণ করা নাই আর সেইভাবে এনে ধরনের এতিয়া একাংশ কংগ্রেস নেতায় দল এরা বলে কব লাগিব আর কিন্তু উল্লেখনীয় বিষয় যে গৌরব অতি ঘনিষ্ঠ হিসাবে কার্যনির্বাহ করে আছে মানক বরাই আর অধিকাংশ নির্বাচনী বা সভাতে দেখবলে পাওয়া গেছিল আর মানক বরাৰ পদত্যাগে এতিয়া কংগ্রেসত আন এক বিপর্যয় আনহাতে কংগ্রেসের জ্যেষ্ঠ নেতা কিশোর ভট্টাচার্যর দল ত্যাগ করেছে প্রদেশ কংগ্রেসের দীর্ঘকালের মুখপাত্র আছে কিশোর ভট্টাচার্য বিগত বিধানসভা নির্বাচনত কমলপুর সমষ্টির কংগ্রেস প্রার্থী আছিল কিশোর বিজেপির দিগন্ত কলিতার বিরুদ্ধে পরাজিত হয়েছিল কিশোর ভট্টাচার্য পুনরবার জানাইছো একটা গুরুত্বপূর্ণ খবর যে কিশোর ভট্টাচার্য এবার বিজেপি ক্ষমা করব কংগ্রেস ত্যাগ করেছে আর ইতিমধ্যে আমি জানাইছো যে জ্যেষ্ঠ এগারী নেতা আছিল কিশোর ভট্টাচার্য কংগ্রেসের প্রদেশ কংগ্রেসের দীর্ঘকালের মুখপাত্র আছিল কিশোর ভট্টাচার্য বিগত বিধানসভা নির্বাচনত কমলপুর সমষ্টির প্রার্থী আছিল বিজেপির দিগন্ত কলিতার হাতত পরাজিত হয়েছিল কিশোর ভট্টাচার্যর কেবার কিশোর ভট্টাচার্যও কংগ্রেস দল ত্যাগ করেছে কংগ্রেসের যে খহনীয়া অব্যাহত আছে ইজনের পিছন সিজনক জ্যেষ্ঠ নেতা ইতিমধ্যে দল ত্যাগ করেছে আর কিছুদিনের পূর্বে ইতিমধ্যে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় জানাইছিল যে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই অতি শীঘ্রই ভারতীয় জনতা পার্টিত যোগদান করব নির্বাচনের পিছতেই যোগদান করব আর এনেদরে দেখবলে পাওয়া গেছে যে ইজনের পিছন সিজনক জ্যেষ্ঠ কংগ্রেসী দল ত্যাগ নেতৃত্বর বিরুদ্ধে কিশোর বা দলে যে ধরনের পদমর্যাদা দিব লাগিছিল যেনে ধরনের গুরুত্ব দিব লাগিছিল তেনে ধরনের গুরুত্ব প্রদান করে অহা নাই আর তারই যেন এটা বহিঃপ্রকাশ ঘটিছে এনে ধরনের আর ইটির পিছত সিটোক খহনীয়া এটা কংগ্রেসত অব্যাহত আছে প্রথম পর্যায়ের নির্বাচনলৈ মাজত মাত্র কেটামা দিন 19 এপ্রিলের প্রথম পর্যায়ের নির্বাচন আর তার পূর্বে কংগ্রেসত ব্যাপক খহনীয়া প্রার্থিত কেন্দ্রীয় সংঘাত যেন এতিয়াও আঁতৰা নাই কংগ্রেসত বিধায়ক অখিল গগৈর মন্তব্য পুনৰ স্পষ্ট কৰিছে কথা যোৰহাট লোকসভা সমষ্টিত কংগ্রেসৰ পৰাই পূর্ণ সমর্থন পোৱা নাই গৌরব গগৈয়ে শিবসাগর জিলা কংগ্রেসৰ বিৰুদ্ধে কিউ বুজাৰি অভিযোগ আনিছে শিবসাগর বিধায়ক অখিল গগৈয়ে গৌরব গগৈর হৈ প্রচাৰ চলালেও যিদৰে সহায় কৰিব লাগিছিল শিবসাগর কংগ্রেসে সেইদৰে সহায় কৰা নাই বুলি আক্ষেপ কৰিছে অখিল গগৈয়ে আজিৰ পৰা গৌরব গগৈৰ হৈ নির্বাচনী প্রচাৰ চলাব বিধায়ক অখিলে কিন্তু তেওঁ সেই অভিযোগ আনিছে যে গৌরব গগৈ যেনে ধরনের আসলে শিবসাগর বাকি রাইজে সহায় সহযোগিতা আগবাব লাগিছিল আর যখন কংগ্রেসে এটা সহায় করব লাগিছিল তেনে ধরনের সহায় করা নাই বিধায়ক অখিল গগৈ সেই মন্তব্য করেছে যে প্রার্থিত কেন্দ্রীয় সংঘাত যে কংগ্রেসত এটাও আঁতরা নাই আর এই কন্দলে কিন্তু আগন্তুক দিনত যথেষ্ট বিপদ মাতিব পারে কংগ্রেসল যোরহাট লোকসভা সমষ্টিত কংগ্রেসের পরাই পূর্ণ সমর্থন পোৱা নাই গৌরব গগৈ এই অভিযোগ অখিল গগৈ মানে কংগ্রেস দলের আমার রাইজর দলের বা অন্যান্য বিরোধী দলবিলাক যে কোর্ডিনেশন থাকিব লাগে সেই কোর্ডিনেশনটা ভালকে হওয়া নাই প্রবলেমটা সেইখিন হয়েছে হ্যাঁ ধর গৌরব গগৈ শিবসাগর সমষ্টিলে আইছে তার কারণে আমার লগত প্ল্যান করে মিটিংবিলাক করব লাগে আমাক লগত লৈ যাব লাগে সেই প্ল্যানিংটো আমার লগত হওয়া নাই মানে কোর্ডিনেশনটা ভালকে নোহার কারণে আমি কামবিলাক আগবাইব পৰা নাই মানে আমি রাইজর দলে যিমান সক্রিয়তার কামবিলাক কৰিছো সেইমতে হয়তো কংগ্রেস দলে কিমান কৰিছে আমি নাজানো গতি আমার যোগাযোগ বিলাক নাই কত কেন যাব লাগে কত আমি কাম করব লাগে কত একলগতে যাব লাগে গৌরব গগৈর গোটেই সমষ্টিট গোটেই যোরহাট লোকসভা সমষ্টিট মানে থাকা হলে হয়তো ভাল আসে সেই যে কোর্ডিনেশন থাকি লাগে সেইবিল করা নাই সেই অসুবিধা কেটামান পাই আছো শিবসাগর কি ধরনের মানে শিবসাগর বিধানসভা সমষ্টিত মই জেলত থাকতে মোক 15,000 ভোটত শিবসাগর রাইজে জয় করাইছিল তারমানে সচেতন ভোটার নহলে তো কোনো পর্যায়ে জেলত থাকা মানুষজনক তো ভোটত নিজিকায় আর মই তো ইয়ার মানুষও নয় শিবসাগর মানুষও নয় মই যোরহাটর পর আসি শিবসাগর নির্বাচনত উঠিছো আর শিবসাগর রাইজে মোক 15,000 ভোটত জিকাইছে তারমানে শিবসাগর রাইজ রাজনৈতিকভাবে কিমান সচেতন ব্যক্তি সকলে জানে যেহেতু মোক জেলত থাকতে 15,000 ভোটত জিকাইছে এই কারণে মই আশা করছো যে কমেও গৌরব গগৈক আমি 30,000 ভোটত লিড দিব পারে আর অখিল গগৈয়া মন্তব্য যে আসলে শিবসাগর থাকতে 15,000 ভোটত জিকিছে গতি এনে ধরনের আসলে সহায় সহযোগিতা সকলের বিচারিছে কিন্তু খুদ কংগ্রেসরে কিছু সংখ্যক নেতা কর্মী যে সহযোগিতা আগবহা নাই তেনে ধরনের অনুভব এটা অখিল গগৈর হয়েছে আর সেই অভিযোগ ইতিমধ্যে শিবসাগর বিধায়কজনে ব্যক্ত করেছে নিউজ18 আগত
গৌরব গগৈ হৈ প্ৰচাৰ চলালে যিদৰে শিৱসাগৰ কংগ্ৰেছে সহায় কৰিব লাগিছিল তেনেদৰে সহায় কৰা নাই বুলি আক্ষেপ উকিলৰ আনে ব্ৰেকিং নিউজ একেদিনা তিনি কংগ্ৰেছৰ দল ত্যাগ মানক মৰা আৰু কিশোৰ ভট্টাচাৰ্যৰ পিছত শৰণ বৰকটকীৰ পুত্ৰ অনুজ ভৰকটকীৰ দল ত্যাগ প্ৰাক্তন মন্ত্ৰী আছিল শৰণ বৰকটকী আৰু শৰণ বৰকটকীৰ পুত্ৰ অনুজ বৰকটকীও বৰ্তমান দল ত্যাগ কৰিছে এই মুহূৰ্তৰ আন এক ব্ৰেকিং নিউজ একেটা দিনতে তিনিগৰাকীকৈ কংগ্ৰেছৰ দল ত্যাগ মানক বৰা আৰু কিশোৰ ভট্টাচাৰ্যৰ পিছত শৰণ বৰকটকীৰ পুত্ৰ অনুজ বৰকটকীয়ে কৰিছে দল ত্যাগ প্ৰাক্তন মন্ত্ৰী আছিল শৰণ বৰকটকী আৰু তেওঁৰ পুত্ৰ অনুজ বৰকটকীয়ে দল ত্যাগ কৰিছে কংগ্ৰেছত অব্যাহত আছে খহনীয়া বিপৰ্যয়ৰ সন্মুখীন হৈছে আগন্তুক নিৰ্বাচনৰ সময়ছোৱাত বৰ্তমান ইজনৰ পিছত সিজনকৈ কংগ্ৰেছে দল ত্যাগ কৰিছে আমি জনাওঁ যে একেটা দিনতেই তিনিগৰাকীকৈ কংগ্ৰেছে দল ত্যাগ কৰিছে আৰু আগন্তুক দিনত বহু কংগ্ৰেছী এনেদৰে দল ত্যাগ কৰিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছিল আৰু মানস বৰা আৰু কিশোৰ ভট্টাচাৰ্যৰ পিছত এইবাৰ অনুজ বৰকটকীৰ দল ত্যাগ পোনপটীয়া সম্প্ৰচাৰ আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য বলেন একেটা দিনতে তিনি কংগ্ৰেছৰ দল ত্যাগ স্বাভাৱিকতে দেখিব পোৱা গৈছে যে এই লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত দলে আচলতে কংগ্ৰেছ দলটো সম্পূৰ্ণভাৱে যে আচলতে দুৰ্বল কৰিব পাৰি তাৰ এক প্ৰকাৰ ভাৰতীয় জনতা পাৰ্টী তেখেতসকলে এটা ব্লু প্ৰিণ্ট ৰচনা কৰিছে আৰু সেইধৰণে যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে পৰ্যায়ক্ৰমে দেখিবলৈ পোৱা গৈছে কংগ্ৰেছত গৰাখহনীয়াৰ সৃষ্টি কৰা হৈছে আৰু সেইধৰণে কৰা হৈছে যে এইবাৰ তিনিগৰাকীও নেতাক টাৰ্গেট কৰি লৈ তেখেতসকলক ভাৰতীয় জনতা পাৰ্টীত এক প্ৰকাৰ জয় যদিও বা আনুষ্ঠানিকভাৱে এই কথা প্ৰকাশ কৰা হোৱা নাই কিন্তু কংগ্ৰেছত যাতে প্ৰভাৱ বিস্তাৰ হয় বা কংগ্ৰেছত যাতে এই এইসকল নেতাৰ যি আচলতে প্ৰভাৱ সেই প্ৰভাৱখিনি যাতে তাত সম্পূৰ্ণভাৱে নাইকিয়া কৰিব পাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰা গতিকে আচলতে এই ধৰণৰ দেখিবলৈ পোৱা গৈছে যে দলত খহনীয়াৰ সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে আৰু সেইধৰণে যদি চোৱা হয় যোৰহাট লোকসভা সমষ্টিৰ ক্ষেত্ৰত মানক বৰাই যথেষ্টখিনি তাত নিৰ্বাচনী প্ৰচাৰত শেহতীয়া দিনসমূহত প্ৰচাৰত ব্যস্ত আছিলে কিন্তু মানক বৰাই এই প্ৰচাৰত ব্যস্ত থকা অৱস্থাতে দেখিবলৈ পোৱা গৈছে আজি হঠাৎ পদত্যাগ পত্ৰ দাখিল কৰিলে গতিকে এক প্ৰকাৰ ক'ব পাৰি যে মানক বৰাই যিধৰণে আচলতে যোৰহাট সমষ্টিত লাগিছিলে গতিকে মানক বৰাক যদি দল ত্যাগ কৰিব পৰা হয় তেতিয়াহ'লে স্বাভাৱিকতে ক'ব পাৰি যে সেই দলটোৰ কাৰণে বা সেই সমষ্টিটোৰ কাৰণে বিশেষভাৱে ক্ষতি হ'ব কংগ্ৰেছৰ আৰু সেই ক্ষতি আচলতে যিকোনো প্ৰকাৰে যাতে বিজেপি লাভত থাকে বিজেপিৰ যাতে কোনো কাৰণতে বাধাৰ সৃষ্টি নহয় এই লোকসভা নিৰ্বাচনত সেই বাধাসমূহ হেঙাৰসমূহ এই মুহূৰ্তত আঁতৰাই থকা দেখিবলৈ পোৱা গৈছে আৰু সেইধৰণে দেখিবলৈ পোৱা গৈছে যে ইতিমধ্যে আমি ব্ৰেক কৰিছোঁ যে কিশোৰ ভট্টাচাৰ্যৰ নাম আমি ইতিমধ্যে ব্ৰেক কৰিছোঁ ক্ষমা কৰিব যে কিশোৰ ভট্টাচাৰ্য দেখিবলৈ পোৱা গৈছে কমৰপুৰ সমষ্টিত তেখেতে ইয়াৰ পূৰ্বে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে আৰু দেখিবলৈ পোৱা গৈছিলে যে দিগন্ত কলিতাৰ হাতত মাথোন কেইবা হাজাৰ ভোটত তেখেতসকলে পৰাজিত হৈছিলে গতিকে তেখেতৰ এটা নিৰ্দিষ্ট সমষ্টিটোত ভিত্তি আছে গতিকে এই লোকসভা নিৰ্বাচনৰ ক্ষেত্ৰত যাতে মঙলদৈ দৰং আৰু ওদালগুৰি সমষ্টিটোৰ ক্ষেত্ৰত অধিক ভোট লাভ কৰিব পাৰে বিজেপি সমৰ্থিত পাৰ্টীগৰাকীয়ে গতিকে তেনে অৱস্থাত সেই সমষ্টিটোত তেখেতসকলে অধিকভাৱে দেখিবলৈ পোৱা গৈছে গুৰুত্বতা আৰোপ কৰিছে আৰু সেইধৰণে দেখিবলৈ পোৱা গৈছে যে কিশোৰ ভট্টাচাৰ্যক তেখেতসকলে পদত্যাগ পত্ৰ ইতিমধ্যে দাখিল কৰা দেখিবলৈ পোৱা গৈছে গতিকে এজনৰ পাছত আনগৰাকীকৈ কংগ্ৰেছী নেতাৰ এই ধৰণৰ দল ত্যাগে বিশেষভাৱে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এটা চৰ্চা হৈছে আৰু লোকসভা নিৰ্বাচনৰ কংগ্ৰেছত যাতে প্ৰভাৱিত হয় কংগ্ৰেছৰ যিসমূহ স্থানত আচলতে ভোট বেংক আছে সেই ভোট বেংকসমূহ যাতে নিশ্চিন্ন কৰিব পাৰে তাৰ এক প্ৰকাৰ লক্ষ্য কৰি লৈছে এই মুহূৰ্তত ভাৰতীয় জনতা পাৰ্টীয়ে বিধায়ক অখিল গগৈ নিজে অভিযোগ আনিছে যে খোদ শিৱসাগৰ সমষ্টিতেই যেনেধৰণে আচলতে ক্ষমা কৰিব যে যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত শিৱসাগৰত য'ত নিৰ্বাচনী প্ৰচাৰ চলোৱা হৈছে বা যোৰহাটৰ ভিতৰতে হওক একাংশ কংগ্ৰেছে তেওঁ সমৰ্থন জনোৱা নাই হয় সেই কথাখিনি গুৰুত্ব সহকাৰে অখিল গগৈ অভিযোগ উত্থাপন কৰিছে যে অখিল গগৈৰ দাবী যে আচলতে সমষ্টিটোত যিধৰণে কংগ্ৰেছৰ নেতাকৰ্মীসকলে লাগিছিলে সমষ্টিটোত যোৰহাটৰ পাৰ্টীগৰাকীক জয় কৰিবলৈ কিন্তু সেইধৰণে উৎসাহেৰে তেখেতসকলে লগা দেখিবলৈ পোৱা হোৱা নাই অৰ্থাৎ ক'ৰবাত নহয় ক'ৰবাত আচলতে থমকি পৰিছে কংগ্ৰেছ ক'ৰবাত ভীতিগ্ৰস্ত হৈছে দেখিব পোৱা গৈছে যে তেখেতসকলে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যিধৰণৰ দুগুণ উৎসাহেৰে এই মুহূৰ্তত শেষ পৰ্যায়ত নামিব লাগিছিলে কিন্তু সেয়া দেখিবলৈ পোৱা হোৱা নাই অৰ্থাৎ ক'ব পাৰি যে এয়া এক প্ৰকাৰ চৰম হতাশাই এই মুহূৰ্তত বিৰাজমান কৰিছে দলৰ সভাপতিগৰাকীও আনকি দেখিবলৈ পোৱা গৈছে এই ধৰণৰ যি অৰাজকময় এক পৰিৱেশ সেই পৰিৱেশ নিৰাময় কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণভাৱে ব্যৰ্থ হোৱা দেখিবলৈ পোৱা গৈছে মাথোন দুই একোটা ঘটনা বা দুই একোটা কথাক লৈ মাথোন দলৰ সভাপতিগৰাকীয়ে ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে কিন্তু তাৰ বিপৰীতে যে এই দলৰ খহনীয়া দলৰ এই ধৰণৰ ভাঙোন এই ধৰণৰ অসন্তুষ্টি ক্ষোভসমূহ কিছু সময় পূৰ্বে মানক বৰা সেই কথাখিনি উল্লেখ কৰিছে যে নতুনত্ব যিসকল আহিছে তেখেতসকলক বিষয়ভাৱ দিয়া হয় তেখেতসকলক
টিকট দিয়া হৈছে কিন্তু তার পূর্বৰ পৰা জি সকল বছৰ বছৰ ধৰি কংগ্ৰেছৰ কাম-কাজ কৰি আহিছে তেখেত সকল গুৰুত্বহীন হৈছে গতিকে সেই সকলক আসলতে খুব আছে অসন্তুষ্টি আছে কিন্তু ব্যক্তি বিশেষে এই মুহূৰ্তত তেখেত সকলে কাৰণ নাম লব বিচৰা নাই যদিও বা কিন্তু আওপকিয়া কৈ যে সেই কথাখিনি পদে কংগ্ৰেছৰ সভাপতিৰ পক্ষে আঙুলিয়াইছে সেই কথা কিন্তু স্পষ্ট নিশ্চয় ক'বলৈ ধন্যবাদ জনাইছো আপোনালোকৰ এনেদৰে ইজনৰ পিছত সিজন কৈ জ্যেষ্ঠ কংগ্ৰেছে দল ত্যাগ কৰিছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে মানৱ বৰা কিশোৰ ভট্টাচাৰ্যৰ পিছত এইবাৰ অনুজ বৰগতিকে কৰিছে দল ত্যাগ আৰু সমান্তৰালভাৱে অখিল গগৈৰ যি মন্তব্য সেই মন্তব্য যথেষ্ট আচলতে ইংগিত বহন কৰিছে যে কেনেদৰে এতিয়া কংগ্ৰেছেই আচলতে সহায় সহযোগিতা আগবঢ়োৱা নাই গৌৰৱ গগৈ যোৰহাট লোকসভা সমষ্টিত সেই কথা উদ্দেশ্যি তেওঁ সেই কথা উল্লেখ কৰিছে আৰু ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ দীৰ্ঘকালৰ মুখপাত্ৰ আছিল কিশোৰ ভট্টাচাৰ্য কংগ্ৰেছত এনেদৰে এতিয়া খহনীয়া অব্যাহত আছে নির্বাচনের প্রাক্ষণত কংগ্রেসত আন এক মুখ্য আঘাত যত একটা দিনতেই তিনিগুলো জ্যেষ্ঠ কংগ্রেসে করেছে দল ত্যাগ কংগ্রেসত আছে বিজেপির স্পাই অকপট স্বীকারোক্তি সাংসদ প্রদ্যুৎ বরদলৈর মুখ্যমন্ত্রীর বিরুদ্ধে স্পাই রখার অভিযোগ আনিছে প্রদ্যুতে কংগ্রেসিক মুখ্যমন্ত্রী বিভ্রান্ত করার চেষ্টা চলার অভিযোগ বিজেপির যোগদান সন্দর্ভত মন্ত্রী পীয়ূষক প্রত্যুত্তর প্রদ্যুতর পীয়ূষ হাজরিকা অপপ্রচার চলার অভিযোগ আনিছে প্রদ্যুৎ বরদলৈ মন্ত্রী পীয়ূষর সঙ্গে মুখ চুপতি নামারো বলে কটাক্ষ প্রদ্যুতর এখন সভা অনুষ্ঠিত হয়েছে আর এই সভাতে আজি কংগ্রেসের যখন কর্মী আছে যে নির্বাচনত সহায় করার আহ্বান জানাইছে কিন্তু আমার সাংসদ প্রদ্যুৎ বরদলৈ ডাঙরিয়া আছে আমি জানাবলে চেষ্টা করি প্রথমে আমি এটা বিষয়ে আমি জানাবলে চেষ্টা করি আমি ইয়ার আমি কালি এটা আপনি উলিয়াই নির্বাচনী কথা চলাবলে কৈছিলে এটো এটো এটা অপপ্রচার কারণ আপনাকে যদি ভিডিও দেখিছে মই কেতিয়াও কারোবার ধর্মীয় অনুভূতিত আঘাত লাগিব পৰা কাম কেতিয়াও করা নাই জীবনতো করা নাই আর আগলৈ নকৰো একাংশ লোকক তেওঁলোকে এনে ধরনের অপপ্রচার লিপ্ত করাইছে এনেকুৱা ধরনের একটা ধারণা দিবলৈ চেষ্টা কৰিছে যে মই তালৈ গৈছো আর কোনোবা ধর্মীয় সংখ্যালঘুর মানুহৰ ধর্মীয় অনুভূতিত মই আঘাত কৰিছো মই তেওঁলোকক চেলেঞ্জ কৰিছো কোনোবাই যদি দেখুৱাব পাৰে যে মই তেনে কিবা ধৰণে সৈতে কাৰোবাৰ ধৰ্মীয় অনুভূতিত কেতিয়াবা আঘাত কৰিছো অকল ধৰ্মীয় সংখ্যা লগৈ নহয় কোনো লোকৰে ধৰ্মীয় চিন্তা চৰ্চা আৰু অনুভূতিত মই আঘাত লগোৱা কাম কেতিয়াও সজ্ঞানে কৰা নাই আৰু নকৰোঁ গতিকে এ আই ডি এফ যিজনে আপোনালোকৰ বেদিয়া তেনেকুৱা বাই দিয়ে নহয় তেওঁলোকে বাছি বাছি ইউ ডি এফৰ পৰা লৈছে আৰু ইউ ডি এফ এলোকেতো কৰিবই ইউ ডি এফৰ অস্তিত্ব নাইকিয়া হৈ গৈছে এতিয়া তেওঁলোকে বিজেপিৰ টুপি পিন্ধি পেলাই বিজেপি দলত যোগদান কৰিছে আকৌ কৈছে বোলে আমিনুল ইছলামক ভোট দিব লাগে গতিকে তেওঁলোকৰ এইটো ইউ ডি এফ আৰু বিজেপিৰ মাজত এই সংখ্যালঘু প্ৰধান অঞ্চলত এটা বিচিত্ৰ পলিটিক্স চলিছে সেইবিলাক চাগে কোনেও বুজি নাপায় ইউ ডি এফৰ সমূহ লোক এতিয়া বিজেপি দলত যোগদান কৰিছে মুখ্যমন্ত্ৰীয়ে এতিয়াৰ পৰা নহয় যোৱা ছমাহৰ পৰা বেবেৰী বাং কথাবিলাক কৈ থাকে আই এম ভেৰি চৰি মুখ্যমন্ত্ৰী সম্পৰ্কে মই বেবেৰী বাং শব্দটো প্ৰয়োগ কৰিব নালাগিছিলে কিন্তু তেওঁৰ কথাৰ অসংলগ্ন কথা আৰু তেওঁ জানো যে তেওঁ অতি কৌশলেৰে কৈছে আমাৰ মানুহবিলাকক তেওঁ বিভ্ৰান্ত কৰিবৰ বাবে বা মনোবল হ্ৰাস কৰিবৰ বাবে এনেকুৱা কথা কয় সেইবিলাক কথা এইফালে আমাৰ কাণেৰে যায় সিফালে কাৰণ তেওঁ গাম্ভীৰ্যপূৰ্ণভাৱে মুখ্যমন্ত্ৰী চকীখনৰ গৰিমা বৃদ্ধি কৰিব পৰা কোনো কামেই নকৰে পায় তেওঁ টকা পইচা দি কাৰোবাক স্পাই কৰি ৰাখিছে সেইটো তেওঁৰ স্বভাৱ সদায় হ'ব পাৰে সেইবিলাকেই কৈছো অপপ্ৰচাৰৰ এটা সীমা থাকে কিন্তু এই পীয়ূষ হাজৰিকাৰ লগত মুখ চুপতি কৰিবৰ মোৰ সময় নাই শেষ সিদ্ধান্ত ৰাইজে ল'ব তেওঁ অলপ বাট চাওক এয়া আছিলে এয়া এ আই ডি এফৰ অপপ্ৰচাৰ বুলি কৈছে কালি যিটো ঘটনা সংঘটিত হৈছে আৰু যিকেইজনে অভিযোগ হৈছে তেওঁলোকে এ আই ডি এফৰ বুলি কৈছে মই দেখুৱাইছো নগাঁৱৰ কংগ্ৰেছ কাৰ্যালয়ৰ পৰা নগাঁৱৰ ব্লক কংগ্ৰেছৰ কাৰ্যালয়ৰ পৰা দেখুৱাইছো আৰু মুখ্যমন্ত্ৰীয়ে টকা পইচা দি কংগ্ৰেছত স্পাই ৰখাৰ কথা অভিযোগ উত্থাপন কৰিছে সাংসদ প্ৰদ্যুৎ বৰদলৈ আৰু যি কথা কৈছে পীয়ূষ হাজৰিকাই যি কৈছিলে যে বিজেপি যোগদান কৰাৰ কথা সেই সন্দৰ্ভত তেওঁ উত্তৰ দিব বুলি ক'লে কিন্তু এটা কথা নিশ্চিত যে নগাঁও লোকসভাত যেবাৰ তিনিকুটীয়া প্ৰতিনিধিত্ব হ'ব সেয়াও কিন্তু নিশ্চিত হৈ পৰিছে আৰু সেয়া আছিল আমাৰ জ্যেষ্ঠ সাংবাদিক নীলুৰ পলৰ এক ৰিপৰ্ট
ফলে নির্বাচনী প্রচাৰ নামি পৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত কেইবাখনো সত্ৰ দৰ্শন কৰি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ললে আঠু পুৱাই লাহোৱালৰ মদাৰখাট সত্ৰত উপস্থিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী মদাৰখাট সত্ৰত আয়ে মাতৃয়ে মৰম স্নেহ উপচাই দিয়াৰ লগতে ডিব্ৰুগড় বিজেপিৰ প্ৰাৰ্থীগৰাকীক দিলে আশীৰ্বাদ সত্ৰ সেৱা লৈ আয়ে মাতৃৰ চৰণ চুই আশীষ পিৰুৱা তুলি ললে সোণোৱালে লাহোৱালৰ মদাৰখাট সত্ৰ পৰিদৰ্শন কৰি মাতৃক কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে অতিজমনিত শ্ৰী শ্ৰী মায়ামৰা সত্ৰ মদাৰখাট সত্ৰ দৰ্শন কৰি পটাধিকাৰ শ্ৰী শ্ৰী বৈষ্ণৱানন্দ দেৱগোস্বামী দেৱৰ আশীষ ললে সৰ্বানন্দ সোণোৱালে মদাৰখাটৰ লগতে ৰংমৰীয়াৰ বগৰী তলীয়া কুণ্ডা আটা থান আৰু শ্ৰী শ্ৰী মায়ামৰা সত্ৰ গড়পাৰা সত্ৰ দৰ্শন কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে দৰং ওদালগুৰি সমষ্টিত নাই বিৰোধীৰ গ'ল পোষ্ট নাই গ'লকিপাৰ ওদালগুৰিত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ধুবুৰীত বদৰুদ্দিন আজমল জয়ী হলে অসমৰ মানুহ শান্তি থাকিব বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে ক'লে ধুবুৰীত ৰকিবুল হুছেইন জয়ী হলে শান্তি থাকিব কাজিৰঙাৰ ঘৰ ওদালগুৰিত অগপ ইউ পি পি এল আৰু বিজেপিৰ মণ্ডল পৰ্যায়ৰ বিষয়ববীয়াৰ মতে মত বিনিময় কৰি বিৰোধীৰ তোলা তোলা মুখ্যমন্ত্ৰী গুৱাহাটী উপৰাঝৰ সমান্তৰালকৈ ওদালগুৰি লোকসভা সমষ্টিটো অনুষ্ঠিত হয় অগপ ইউ পি পি এল আৰু বিজেপিৰ বৈঠক ওদালগুৰিত অনুষ্ঠিত বৈঠকত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দৰং ওদালগুৰি সমষ্টি দিলীপ শইকীয়াই 3 লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী মুখ্যমন্ত্ৰীয়ে ইয়াত প্ৰতিদ্বন্দ্বী চিনাক্ত কৰা এবাৰ অলপ অসুবিধা গ'ল পোষ্টত গ'লকিপাৰ এতিয়ালৈকে নাই গতিকে আমি যিমান গ'ল দিব পাৰোঁ সেইটো আমাৰ কৃতিত্ব আজি আজমলক গ্ৰীণ ছিগনেল দিছো বিয়া পাতক কিন্তু এই লোকসভা ইলেকশ্যনৰ আগত তার পিছতে বহু বিবাহ বন্ধ হয়ে যাব দুইজনের ভিতর যুনে জিকে আমারও কি যায় সেটা কব অল্প দিগদার আজমল জিকিলে ভাল হব দেশ অল্প দিল্লিত পড়ব ইয়াত উৎপাত করে না থাকিব শান্তিত থাকিব মানুষে শান্তি পাব রকিবুল হুসেন জিকিলে গড়বিলাকে শান্তি পাব যে ইয়াত না থাকে আর দিল্লিতে থাকিব গতি আজমল রকি এটাই বস্তু আর দুইটা মাল একই বিজেপিত আহিবই ভাই মই ভৱিষ্যৎবাণী এটা কৰি থৈছো আপোনালোকে পিছত চাব খালি সুধি থাকিলে আৰু তেওঁক গৈ কোৰ্টত কেছ কৰিব কিবা কৰিব সেইটো বেলেগ কথা আপোনালোকে সুধি নাথাকিব কথাটো বাকী আহাটো আহি যাব ছেকেণ্ড ফেজৰ ইলেকশ্যনৰ পিছত আমি ধুবুৰীত যাম প্ৰাৰ্থীগৰাকীয়ে ভাল ৰেছপঞ্চ পাইছে কিন্তু মই একেবাৰে 14 বুলি ক'ব খোজা নাই 11 কনফাৰ্ম 2 সম্ভাৱনা অতি উজ্জ্বল 3 ধুবুৰী সেইটোৰ বিষয়ে আমি লাষ্টত আলোচনা কৰিম বৰপেটা ৰোডত বালাভিটাৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাহনে মহতিয়াই নিলে স্কুটি ভয়ংকৰ দুৰ্ঘটনাত থিতাতে মৃত্যু হ'ল একেটা পৰিয়ালৰ 3 গৰাকী দুৰ্ঘটনাত প্ৰাণ গ'ল 7 ভনীটোপৰ শ্বাহজাহান আলী আছমা খাতুন জেচমিন পাৰবিনৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে টিকনমণি শিশু আহত শিশুটি গতি সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি কৰা হয় দুৰ্ঘটনা সংঘটিত কৰিয়ে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে বাহনখনে এটা ঘৰৰে 3টা মানুহ এটা ডাঙৰ যিটো ভাই আছিল সেইটো এটা ডাঙৰ ভাই সেইটো হৈছে ল'ৰাটো আৰু সৰু ভাইটিৰ ছোৱালী এটা আৰু তাৰ বাইদেউৰ ছোৱালী এটা 3টা তাৰমানে এতে তাৰ পিহিৰ ঘৰত আহিব গৈছিল তাৰপিছত এতিয়া এটা দোকান আছিল তাৰপিছত এতিয়া তাৰমানে পৰি গৈছিল পৰি যোৱাৰ পিছত গাড়ী এটাই উঠাই দিছে 3টা ওপৰত কোনফালৰ পৰা আহিছে ৰাখত এইটো আপোনাৰ এই হাত বুলিটো এইফালেদি কৰিছিল এইফালেদি আপুনি পিহিৰ ঘৰত লৈ আহিছে 3টা বাচ্চা আছিল 2টা আৰু ল'ৰাটো আৰু এটা সৰু বাচ্চা আছিল সেইটো বাচ্চাই 3টা মৰিছে লগালগ স্পট ডেট 3টা লগালগ স্পট ডেট হৈছে ইয়াৰ লগতে গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।